এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰ পৰাই পুনচাতে গ্ৰেপ্তাৰ নহয় অবৈধ স্বামীসকল। অবৈধ স্বামীসকলক গ্ৰেপ্তাৰৰ বাবে বিশেষ কৌশল অৱলম্বন কৰিব এতিয়াৰ পৰা। আৰু সেই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো টাইমেটৰ দৰ্শকক। অবৈধ স্বামীসকলক গ্ৰেপ্তাৰৰ ক্ষেত্ৰত বিশেষ কৌশল এবাৰ আৰক্ষীয়ে গ্ৰহণ কৰিছে। কি গ্ৰহণ কৰিছে আমি জনাব বিচাৰিছোঁ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক ফুল ফ্লেটৰ জৰিয়তে। বাল্য বিবাহৰ স্বামী গ্ৰেপ্তাৰ অভিযানত হঠাৎ থমকিছে চৰকাৰ। চৰকাৰে বিশেষ কৌশল এবাৰ অৱলম্বন কৰিব। প্ৰশাসনৰ তৰফৰ পৰা বিশেষ কৌশল, এতিয়াৰ পৰা পুনচাতে গ্ৰেপ্তাৰ নকৰে নাবালিকা বিয়া কৰোৱা স্বামীক। নাবালিকা বিয়া কৰোৱা স্বামীসকলক পুনচাতে তেওঁলোকে গ্ৰেপ্তাৰ নকৰে। গ্ৰেপ্তাৰৰ পূৰ্বে পিতৃ মাতৃলৈ নটিচ পঠিয়াব চৰকাৰে। অৰ্থাৎ গ্ৰেপ্তাৰ কৰিবলৈ যোৱাৰ পূৰ্বে তেওঁলোকে নটিচ পঠিয়াব ঘৰলৈ, পিতৃ মাতৃলৈ নটিচ পঠিওৱা হ'ব। অবৈধ স্বামীৰ পিতৃ মাতৃলৈ প্ৰথমে নটিচ, আৰু যিসকল স্বামীয়ে 14 বছৰ ঊৰ্ধৰ নাবালিকাক বিয়া পাতিছিল তেওঁলোকে লাভ কৰিব জামিন। কিন্তু বাল্য বিবাহ কৰোৱা কাজী পূজাৰী সকলো পৰিব আৰক্ষীৰ জালত। যিসকলে বাল্য বিবাহখন সম্পন্ন কৰিছিল, যিসকলে সন্মতি দিছিল তেওঁলোকো দোষী, তেওঁলোকৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু কাজী পূজাৰীক নিয়ন্ত্ৰণ কৰাৰ বাবে জিলাই জিলাই ব্যৱস্থা কৰিব চৰকাৰে। যিসকল কাজী পূজাৰীয়ে বিবাহ সম্পন্ন কৰে তেওঁলোকৰ বাবে এই খবৰটো আছে। বাল্য বিবাহ কৰোৱাৰ বাবে জিলাই জিলাই হেল্পলাইন মুকলি কৰিছে চৰকাৰে। চৰকাৰে হেল্পলাইন নম্বৰ মুকলি কৰিছে। আপুনি যদি দেখিছে যে বাল্য বিবাহ সম্পন্ন হৈছে, এজন পূজাৰীয়ে সম্পন্ন কৰিছে বিয়াখন, তেনেহ'লে আপুনি জনাওক অতি সোনকালে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ ডাঙৰ ঘোষণা, বাল্য বিবাহৰ স্বামী গ্ৰেপ্তাৰ অভিযানত হঠাৎ থমকিছে এতিয়া চৰকাৰ। এই ক্ষেত্ৰত চৰকাৰে বিশেষ ব্যৱস্থা এতিয়াৰ পৰা গ্ৰহণ কৰিছে। পুনচাতেই গ্ৰেপ্তাৰ কৰা নহয় বাল্য বিবাহৰ ক্ষেত্ৰত জড়িত কোনো লোকক। অৱশ্যে নটিচ পঠোৱা হ'ব তেওঁলোকলৈ। প্ৰথমে গ্ৰেপ্তাৰৰ পূৰ্বে পিতৃ মাতৃলৈ নটিচ পঠিওৱা হ'ব। যিসকল অবৈধ স্বামী আছে তেওঁলোকৰ পিতৃ মাতৃলৈ নটিচ যাব, আৰু তাৰ পাছতেই গ্ৰেপ্তাৰ অভিযান আৰম্ভ কৰিব চৰকাৰে। অৰ্থাৎ আৰক্ষী তাৰ পাছতহে গ্ৰেপ্তাৰৰ বাবে যাব। আৰু যিসকল স্বামীয়ে 14 বছৰ ঊৰ্ধৰ নাবালিকাক বিয়া পাতিছিল তেওঁলোকে ৰেহাই পাব। কিন্তু 14 বছৰৰ তলৰ নাবালিকাক যিসকলে বিয়া কৰোৱাইছিল তেওঁলোকৰ বাবে এটা বেয়া খবৰ যে তেওঁলোকৰ শাস্তি দুগুণ হ'ব বুলি জানিবলৈ দিছে। আৰু সমান্তৰালকৈ যিসকলৰ সন্তান আছে তেওঁলোকৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰক্ষীয়ে ইতিমধ্যে জনাইছে এই কথা, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও জনাইছিল এই কথা। বাল্য বিবাহ কৰোৱাৰ বাবে জিলাই জিলাই হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। বাল্য বিবাহ ৰোধ কৰিবৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে যে বাল্য বিবাহ যদি সম্পন্ন হোৱা আপুনি দেখিছে ক'ৰবাত, কোনোবা পূজাৰীয়ে যদি এখন বিয়া সম্পন্ন কৰিছে বা কোনোবা কাজীয়ে যদি এখন নিকাহ সম্পন্ন কৰিছে, তেনেহ'লে সেই কাজীগৰাকী বা সেই পূজাৰীগৰাকীও সমান্তৰালকৈ দোষী। সেই কাজীগৰাকী আৰু পূজাৰীগৰাকীৰ বিৰুদ্ধেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কাজী পূজাৰী নিয়ন্ত্ৰণৰ বাবে বিশেষ ব্যৱস্থা এতিয়াৰ পৰা। পুনচাতেই গ্ৰেপ্তাৰ কৰা নহয় নাবালিকা বিয়া কৰোৱা স্বামীক। গ্ৰেপ্তাৰৰ পূৰ্বে পিতৃ মাতৃলৈ নটিচ পঠিওৱা হ'ব, আৰু নটিচ পঠিওৱাৰ লগে লগে গম পাব সেই বিয়াখন যিজনে সম্পন্ন কৰিছিল সেই কাজীগৰাকী বা সেই পূজাৰীগৰাকী সমান্তৰালকৈ দোষী। আৰু সমান্তৰালকৈ তেওঁলোককো আটক কৰা হ'ব, তেওঁলোকো আইনৰ প্ৰক্ৰিয়ালৈ আহিব, আইনী মেৰপাকলৈ তেওঁলোকো আহিব, ন্যায়িক প্ৰক্ৰিয়া চলিব, পক্সো আইনৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে। কাজী পূজাৰীক নিয়ন্ত্ৰণ কৰাৰ বাবে জিলাই জিলাই ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব। আৰু এই মুহূৰ্তৰ এটা বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে। এই ঘোষণা, কাজী পূজাৰী সকলো আৰক্ষীৰ জালত পৰিব। সমান্তৰালকৈ বিয়াখনত সন্মতি দিয়া যিসকল পৰিয়ালবৰ্গ আছে তেওঁলোকো আৰক্ষীৰ জালত পৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ঘোষণা কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে বাল্য বিবাহৰ স্বামী গ্ৰেপ্তাৰ অভিযানত এতিয়া বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। প্ৰথমে নটিচ পঠিওৱা হ'ব পিতৃ মাতৃলৈ। এতিয়াৰ পৰা পুনচাতেই গ্ৰেপ্তাৰ কৰা নহয় নাবালিকা বিয়া কৰোৱা স্বামীক। প্ৰথমে নটিচ পঠিওৱা হ'ব আৰু তাৰ পাছতে তেওঁলোকে গ্ৰেপ্তাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব। গ্ৰেপ্তাৰৰ পূৰ্বে পিতৃ মাতৃলৈ যাব নটিচ, আৰু সেই নটিচৰ ভিত্তিত তেওঁলোকে গ্ৰেপ্তাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব। যিসকল স্বামীয়ে 14 বছৰ ঊৰ্ধৰ নাবালিকাক বিয়া পাতিছিল তেওঁলোকে জামিন লাভ কৰিব। কিন্তু 14 বছৰ তলৰ নাবালিকাক বিয়া কৰোৱাসকলৰ সম্পূৰ্ণৰূপে কঠোৰ শাস্তি হ'ব বুলি জানিব পৰা গৈছে। বাল্য বিবাহ কৰোৱা কাজী পূজাৰী সকলো আৰক্ষীৰ জালত পৰিব। যিজন কাজীয়ে নিকাহ সম্পন্ন কৰিছে বা যিজন পূজাৰীয়ে বিয়াখন সম্পন্ন কৰিছে তেওঁলোকৰ বিৰুদ্ধে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা এই মুহূৰ্তত আমি জনাই আছোঁ। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এই ঘোষণা কৰিছে সংবাদ মাধ্যমৰ সন্মুখত যে কাজী আৰু পূজাৰীসকলক নিয়ন্ত্ৰণ কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। তেওঁ কি মন্তব্য কৰিছে এই মুহূৰ্তত আমি শুনাব বিচাৰিম। বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ আজি দ্বিতীয় দিন। আজি দিনটোতো অসম আৰক্ষীয়ে বাল্য বিবাহত জড়িত বা যিসকলে এই বিবাহত প্ৰত্যক্ষ বা পৰোক্ষভাৱে উদগনি যোগাইছিলে তেওঁলোকৰ বিৰুদ্ধে চলোৱা অভিযান অব্যাহত ৰাখিব। ইতিমধ্যে মই আপোনালোকক জনাইছিলোঁ যে আমি বৰ্তমান 4,074 কেছ ৰেজিষ্টাৰ কৰিছিলোঁ আৰু ইয়াত সৰ্বমুঠ 8,100
34 জন ব্যক্তি আমি অভিযুক্তৰ হাৰিত ৰাখিছো ইয়াৰ কিছুমান ব্যক্তি এনেকুৱা আছে যি হয়তো বিবাহত আবদ্ধ হোৱা ব্যক্তিসকলৰ পিতৃ-মাতৃ তেওঁলোকলৈকে চৰকাৰে নোটিচ দিব তেওঁলোকক পোনছাতে গ্ৰেপ্তাৰ কৰা নহ'ব যিসকলক আমি গ্ৰেপ্তাৰ কৰিব লাগিব আৰু আদালতলৈকে পঠিয়াব লাগিব তেনেকুৱা ব্যক্তিৰ সংখ্যা প্ৰায় 3,500 আৰু ইতিমধ্যে যোৱা আজি ৰাতিপুৱালৈকে আমি 2,211 জনক গ্ৰেপ্তাৰ কৰিছোঁ এই অভিযান আমাৰ চলি আছে আজি দিনটোতো চলি থাকিব ইয়াৰ ভিতৰত যিসকলৰ এবো 14 ইয়াৰ্ছ বিয়া কৰাইছিলে তেওঁলোকৰ ছেকশ্যনবোৰ বেইলেবল হ'ব আৰু বিলো 14 ইয়াৰ্ছ যিসকলে বিয়া পাতিছিলে তেওঁলোকৰ ছেকশ্যনবিলাক নন বেইলেবল হ'ব আৰু মই ভাবোঁ যে অসমত এই গ্ৰেপ্তাৰৰ পিছত এটা যথেষ্ট সচেতনতাৰ সৃষ্টি হৈছে যে বাল্য বিবাহ হ'ব নালাগে বিভিন্ন সামাজিক সংগঠন ৰাজনৈতিক নেতাই চৰকাৰৰ এই প্ৰচেষ্টাক আদৰণি জনাইছে মই সকলোকে এটাই কথা ক'ব খোজোঁ যে 2026 চনৰ বিধানসভা নিৰ্বাচনৰ আগলৈকে এই অভিযান চলি থাকিব আৰু অসমত এটাও যাতে আৰু বাল্য বিবাহ হ'ব নোৱাৰে জুৰি বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ আজি দ্বিতীয় দিন আজি দিনটোতো অসম আৰক্ষীয়ে বাল্য বিবাহত জড়িত বা যিসকলে এই বিবাহত প্ৰত্যক্ষ বা পৰোক্ষভাৱে উদগনি যোগাইছিলে তেওঁলোকৰ বিৰুদ্ধে চলোৱা অভিযান অব্যাহত ৰাখিব ইতিমধ্যে মই আপোনালোকক জনাইছিলোঁ যে আমি বৰ্তমান 4,076 কেছ ৰেজিষ্টাৰ কৰিছিলোঁ আৰু ইয়াত সৰ্বমুঠ 8,134 জন ব্যক্তিক আমি অভিযুক্তৰ শাৰীত ৰাখিছোঁ এয়া শুনিবলৈ পালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য আমি জনাইছিলোঁ ইতিমধ্যে 4,004 কেছ ৰুজু হৈ আছিল আৰু ইয়াৰে 2,200 বৰ্তমানলৈকে আটক কৰা হৈছে আৰু বাকী কেইগৰাকীক যিধৰণে গ্ৰেপ্তাৰ কৰা হ'ব সেই গ্ৰেপ্তাৰ প্ৰক্ৰিয়াৰ বিষয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে এতিয়াৰ পৰা পোনছাতে গ্ৰেপ্তাৰ কৰা নহয় প্ৰথমে নটিচ পঠিওৱা হ'ব আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হ'ব আৰু 8,000তকৈ অধিক লোকক অভিযুক্তৰ শাৰীত ধৰিছে কাৰণ 8,000ৰ ভিতৰত আছে কাজী পূজাৰী সমান্তৰালকৈ বাল্য বিবাহখনক সন্মতি দিয়া পৰিয়ালবৰ্গ আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যদি 4,000 অবৈধ স্বামী আছে তেওঁলোকৰ লগত সংযুক্ত হৈ আছে আৰু বহু লোক আৰু তেওঁলোকৰ ভিতৰত 8,000তকৈ অধিক লোকক অভিযুক্তৰ শাৰীত ধৰা হৈছে অৰ্থাৎ তাৰ ভিতৰত কাজী আছে পূজাৰী আছে পৰিয়ালবৰ্গ আছে তেওঁলোককো ন্যায়িক প্ৰক্ৰিয়াৰ মাজলৈ লৈ যোৱা হ'ব বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে এতিয়াৰ পৰা পোনছাতে গ্ৰেপ্তাৰ কৰা নহয় তেওঁলোকলৈ প্ৰথমে নটিচ পঠিওৱা হ'ব আৰু তাৰপিছতে গ্ৰেপ্তাৰ কৰা হ'ব আৰু 14 বছৰৰ ওপৰৰ ছোৱালীক যিসকলে বিয়া কৰোৱাইছে তেওঁলোকে জামিন লাভ কৰিব কিন্তু 14 বছৰৰ তলৰ নাবালিকাক যিসকলে বিয়া কৰোৱাইছে তেওঁলোকৰ ক্ষেত্ৰত কঠোৰ শাস্তিমূলক ব্যৱস্থা কৰা হ'ব পক্সো আইনৰ অধীনত তেওঁলোকৰ জেল হ'ব পাৰে এই ক্ষেত্ৰত ন্যায়িক প্ৰক্ৰিয়া চলিব সমান্তৰালকৈ তেওঁ উল্লেখ কৰিলে যে 8,000 লোকক অভিযুক্তৰ শাৰীত ধৰা হৈছে তেওঁলোকৰ ভিতৰত আছে কাজী পূজাৰী ইত্যাদি আৰু কাজী পূজাৰীসকলক নিয়ন্ত্ৰণ কৰাৰ বাবে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ঘোষণাটো কালি ঘোষণা কৰিছে সংবাদ মাধ্যমৰ সন্মুখত